আমি যাব লগা হৈছে রঙিয়া পাখির আয়োজক অশেষ ধন্যবাদ জানাইছো আমি কিহৰি গুহাৰি জনাম ভগবান দ আমাৰ মাজে বা আটৰি গলগে জানা লাগিছে কৃষ্ণ মই আপোনালোকক কিহৰি গুহাৰি জনাম আজি ঘৰত যাব ঘৰত যাম গৈ বেয়া লাগিছে যাব নি ভালে লাগিছিল ভকতৰ লগত লগ পাইছিলোঁ আজি বেয়া লাগিছে ভকত সকল নাই যাবলৈ ওলাইছে মৰমাহঁত হৈছোঁ বাহমস্ত বহুত দুখ লাগিছিল যোৱাকালি ইমান সমাজখিনি আছিল আজি মানে গোটেইখিনি গুচি গ'ল বহুত বেয়া লাগিছে সমাজখিলখন চাই বহুত দুখ লাগিছে ভগৱন্ত নাই যেন লাগিছে যোৱাকালি ভগৱন্ত সঁচাকৈ আছে নিচিনা লাগিছিলে ইমান তাকে ইমান ডাঙৰ ফিল্ডখন ভকত বৈষ্ণৱে নধৰা হৈছিলে আজি আজি বাৰু গোটেইখিনি শেষ হৈ গ'ল বেয়া লাগিছে বা মস্ত কৃষ্ণ কৃষ্ণ পাৰ্চেণ্টটো নাই এতিয়া কি আমি দেখি খুব ভাল পালোঁ আনন্দিত হৈছোঁ বা ভাৱ মাই গোটাই দেখা পাইছোঁ সকলো আটা চৰুৰ পাগুৰ মানুহৰ নিচিনাকৈ আমি মিলি জুলি খাইছোঁ আমাৰ এখিনিয়ে বৰ সুখ ৰাখি এতিয়া আমি বৈকুণ্ঠ ভাঙি ঘৰা ঘূৰি খানে ঠানে যাব লাগে সকলোৱে যাব লাগে সেইখিনি বৰ পবিত্ৰ পালোঁ দেহাৰ শান্তি পালোঁ যাবতো নিশ্চয় লাগিব এইখিনি আমাৰ শান্তি হয় মই আছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনস্থলীত অষ্টশিক্ত নয়নেৰে উভতিব লগা হৈছে আজি ভকত বৈষ্ণৱ আই মাতৃ সকলো তেওঁলোকৰ নিজ নিজ গৃহৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি অধিৱেশন এই অধিৱেশনৰ পূৰ্বে তেওঁলোক আহি ইয়াতে উপস্থিত হৈছিল আৰু উপস্থিত হোৱাৰ পিছত তেওঁলোকে আজি তিনিদিনে তেওঁলোকে ইয়াতে ফূৰ্তি কৰিছিল আৰু তেওঁলোকে অনুভৱ কৰিছিল যে তেওঁলোকৰ সৈতে ভগৱান ভগৱান কাষতেই আছে ভগৱান অন্তৰত আছে কিন্তু আজি তিনিদিনৰ যি অধিৱেশনস্থলীত উহল মাহল পৰিৱেশৰ পিছত আজি তেওঁলোকে আজি কান্দি কান্দি তেওঁলোকে বিদায় ল'ব লগা হৈছে তেওঁলোকে ইয়াৰ পৰা উভতি হোৱাৰ কাৰণে তেওঁলোকে শোকত ভাগি পৰিছে তেওঁলোকে আচলতে আপোনালোকে তিনিদিন আগৰ পৰা ইয়াতে আছিলে কেনেকুৱা পৰিৱেশ আছিল আজি কেনেকুৱা লাগিছে আজি আমাৰ বহুত বেয়া লাগিছে মানে গোটেই ভকতসকল গুচি গ'ল আৰু আমিও যাবলৈ ওলাইছোঁ ভগৱন্তই গুচি গ'ল নিচিনা লাগিছে আমাৰ মাজৰ পৰা আকৌ কোনদিনাখন ভগৱানক লগ পাম তেনেকৈ আমি ভাবিবই পৰা নাই কৃষ্ণ মই আচলতে সকলোৱে আহি ইয়াতে তেওঁলোকে যিসকল বাপ বান্ধৱ আই মাতৃসকল আছে তেওঁলোকে প্ৰায় কেইবা লক্ষাধিক ইয়াতে ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিছিল আৰু কিন্তু আজি নিৰল নিস্তব্ধ হৈ পৰিছে এগৰাকী মাইনা আছে কেনেকুৱা লাগিছে আজি ভালে লাগিছে আজি কেনেকুৱা আজি বেয়া লাগিছে কিয় বেয়া লাগিছে আজি ভকতসকল গুচি গ'ল আমিও যাব লাগিব
সকলোৱে নিজ নিজ ঘৰ অভিমুখে এনেধৰণে তেওঁলোকে ৰাওনা হৈছে বাইদেউ ক'ৰ পৰা আহে ক'ৰ পৰা আহিছে অঁ কৃষ্ণ আমি ধনশিৰি জিলাৰ পৰা আহিছোঁ আমাৰ আজি পাঁচদিন হ'ল প্ৰথম দিনাৰ পৰাই আছোঁ বৰ্তমান এতিয়া বহুত ভাল লাগিল এতিয়া যিজন গুৰুজনে এতিয়া ইমানকেইদিন থাকিলোঁ ভালেই লাগিলে আজি বিদায় বেলাতে মানে অলপমান দুখ লাগিছে গুৰুজনে যেন গুচি গ'ল তেনেকুৱা নিচিনা লাগিছে আৰু যেন কেতিয়া ঘূৰাই গুৰুজনক আমাৰ সন্মুখত বা সাক্ষাৎ দেখা পাম তেনেকুৱা নিচিনা লাগিছে ভাল লাগিল ৰঙিয়াবাসীলৈ ধন্যবাদ এগৰাকী আইৰ মাতৃ আছে আপুনি কেতিয়া আহিছিল আৰু আজি কেনেকুৱা লাগিছে আজি কেনেকুৱা লাগিছে আজি কাৰণে অলপ মৰমভূমি বাবা কি ক'ম আৰু দেহা দহি গৈছে আংঠ ইমান দিন পবিত্ৰকৈ আছিল কিন্তু আজি আংঠ দুয়োফালে নিয়াৰ নিচিনা হৈছে বা কি কৰিম এই বৈকুণ্ঠ এৰি যাবা মই নৰুৱে বাপতে যাবতো লাগোৱে এনেকুৱা দেহা দহি গৈছে কিমান কাৰ বেটা কাৰ বলি আশা কৰি ৰাখিছিল আজি চবকে ভাগৰ দিব নালাগিল এইবিলাক কোনে দিলে শংকৰদেৱে ভাগ ভাগকৈ দিয়া নাছিল বাপ সেইকাৰণে মই আজি আমিও আজি এটাই বিদায় ভাগ ভাগকৈ বিদায় ল'ব লাগিব যাৰ থান যদি দিহা ল'ব লাগিব দিছোঁ এইখিনিয়ে মন সকলোৰে পৰিয়াল আছে তেওঁলোকৰ পৰিয়ালত ব্যস্ত হৈ যাব বেমাৰ আজাৰ আপোনালোকৰ যথেষ্ট আছে ইয়াতে আহি বেমাৰ আজাৰ নোহোৱাই গৈছে ডাঙৰ ল'ৰাটো আজি তিনিমাহ সৰু ল'ৰাটো আজি দুই মাহ ডাঙৰটো সম্পৰ্ক সৰুটো এই পটাখানৰ নায়ক এই কি কৰিব সদায় আৰু ফুল ৰোৱা গোম ৰোৱা পুলি দিয়া পানী দিয়া আকৌ দিনে মোক ভাত খাব নিলে বাপ নি এতিয়া পুলিয়ে বেয়া হৈছে পানী ভাঙি গ'ল হয় অধিৱেশনস্থলী যিসমূহ কাম আছিলে আচলতে তেওঁলোকে যি আই আই বা আই বাপ ভকত বৈষ্ণৱ সকলোৱে প্ৰায় আজি তিনিমাহৰ পৰা তেওঁলোকে নিজৰ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰি আহিছিল শ্ৰমদান কৰি আহিছিল তাৰপিছত এখন বিশেষ যি ভগৱত শোভাযাত্ৰা উলিওৱা হৈছিল তাত এখন বিশেষ ৰথ নিৰ্মাণ কৰা হৈছিল নিৰ্মাণ কৰা ব্যক্তিগৰাকী আছে আচলতে কেনেকুৱা লাগিছে আজি এতিয়া নিজৰ নিস্তব্ধ হৈ পৰিছে সঁচাই বহুত বেয়া লাগিছে গুৰুজনাৰ ভাষাৰে ক'ব বিচাৰিছোঁ উদ্ধৱ বন্ধু উদ্ধৱ বন্ধু মধুপুৰী ৰহল মোৰা ৰু যোৱাকালিলৈ ভগত বৈষ্ণৱৰ যি জন সমাগম খুব ভাল লাগিছিলে প্ৰভু ভগৱন্ত যেন আমাৰ এই অধিৱেশনস্থলীত বাস কৰিছিল কিন্তু আজি যিটো দেখা গৈছে আজি সঁচাকৈ বহুত আমি মৰ্মাহত খুব বেয়া লাগিছে এই আমাৰ আত্মা আমাৰ মন সদায় ভকতৰ মাজত থাকিব গতিকে আমাৰ মন আৰু আত্মা সদায় ভকতৰ মাজত থাকিব বুলি প্ৰভু ভগৱন্তৰ ওচৰত আমি আশীষ বিচাৰিছোঁ এয়াই হয় আচলতে যি শ্ৰীমন্ত শংকৰদেৱ শংকৰজী অধিৱেশনত প্ৰায় 25 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিছিল আৰু অংশগ্ৰহণ কৰাৰ পিছত যি এক উখল মাহল পৰিৱেশে বিৰাজ কৰিছিল আৰু যি ৰঙিয়াৰ মৰাণজানৰ পৰা 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা যি ভগৱত শোভাযাত্ৰা উলিওৱা হৈছিল এই শোভাযাত্ৰাত 20 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিছিল আৰু প্ৰায় 4 কিলোমিটাৰ পৰ্যন্ত তেওঁলোকে সমদল উলিয়াইছিল তাৰপিছত নিৰল নিস্তব্ধ হৈ পৰিছে যি শংকৰদেৱ সংঘৰ অধিৱেশনস্থলী আৰু তেওঁলোকে অশ্ৰুসিক্ত নয়নেৰে ঘৰলৈ উভতিছে তেওঁলোকৰ যেন বুকুখন সুদা হৈ পৰিছে তেওঁলোকে ভগৱানক সম্পূৰ্ণ কাষতে পোৱা বুলি তেওঁলোকে মত ব্যক্ত কৰিছে কিন্তু আজি নিজে নিজে নিজ নিজ পৰিয়ালৰ সৈতে অথবা ঘৰলৈ যি উভতিব লগা হৈছে তেওঁলোকে এনেধৰণে শোক প্ৰকাশ কৰিছে দুখ প্ৰকাশ কৰিছে এবছৰ পিছত পুনৰ অধিৱেশন পাব যদিও এয়া ৰঙিয়াৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন আছিল সম্পূৰ্ণ ব্যতিক্ৰম তেওঁলোকে বহু আনন্দ ফূৰ্তি কৰিছিল শ্ৰমদান 3 মাহৰ পৰা তেওঁলোকে শ্ৰমদান কৰি অৱশেষত যি শংকৰদেৱ সংঘৰ অধিৱেশন তেওঁলোকে আগভাগ লৈ তেওঁলোকে এতিয়া ঘৰমুৱা হোৱা তেওঁলোকে শোক প্ৰকাশ কৰিছে